বাজেটত লিখু লিখু বুলি নিলিখিলো ইনফেক্ট লিখাৰ পিছতো বাইদে লাষ্ট মোমেন্টত আমি কাটি দিলো অলপমান আমি ভাবিলো যে আমাৰ ভাল কাম বিলাকে নহলে বাজেটখনত অকল হেইটো কথাই দিল্লি তুলাল হেতেন বেজেং নুলাল হেতেন আমি আশা ধৰণৰ আৰু এটা ওয়ার্কাৰ সৃষ্টি কৰিব খুজিছো যিবিলাক 10,000 আমি মহিলাক মাইনৰিটি গাঁৱত এডিশনেল আশা দিব খুজিছো যার অকল কাম হব কন্ট্রাসেপটিভ এভেলেবল করা এই প্রজেক্টটো অলপ তিনি চারি মাহ পিছত আমি কম নহলে এইটো কথা কলে গোটেই বাজেটখনত অকল এইটোৱে উলালহেতেন বেলেগ নুলালহেতেন আৰু মানুহে গোটেই কথাটো পলিটিক্যালি চাই গতিকে মই ভাবিছিলোঁ যে পিছত লাহে ধীরে এইটো আনিম আমি 1000 পপুলেশন আর্মিও কৰিব খুজিছো 1000 সৰ চাপৰি মুসলিম লড়াক আমি এই কামটোতে নিয়োগ কৰিব কাৰণে আমি খুজিছো ম্যারেজ এজৰ বিষয়টো আমাৰ বিবেচনাধীন হৈ আছে আৰু আটাইতকৈ ডাঙৰ কথা এই হাউচত যদি আমি লাহে লাহে বুজি পাওঁ যে মইনো আজি পপুলেশন কন্ট্রোল কৰাই মোৰ কি লাভ হ'ব কোনোবা মানুহ কমিলেও ভোট দিব 20 বছৰ পিছতহে ভোট দিবগৈ অসমৰ প্ৰেক্ষাপটত ইট ইজ নট এণ্টি মুছলিম দিছ ইজ এণ্টি পভাৰ্টি সো এই বস্তুটোহে আমি মনত অনুভৱ কৰিব লাগে নাথিং টু ডু ইট আৰু 20-40 বছৰ পিছত এনেও মুছলিম মানুহৰ কমি যাব কোনে এনেকৈ চলাব পাৰিব নোৱাৰিব আমি অলপ প্ৰচেছটো এক্সপিডাইট কৰিব খুজিছোঁ যাতে অসমখন 5খন শ্ৰেষ্ঠ ৰাজ্যৰ মাজত এখন হ'ব পাৰে মই চেয়াৰমেন আলী ডাঙৰীয়াক আহমেদ ডাঙৰীয়াক আলী আহমেদ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু হাউচত যদি কিবা এটা আণ্ডাৰষ্টেণ্ডিঙৰ ইছ্যু আছিলে সেইটো একচুৱেলি অকল হাউচত নহয় দিল্লীতো ভাবে এইটো পলিটিক্সৰ কাৰণে আমি এইবিলাক পাতোঁ বুলি কিন্তু মই ভাবোঁ যে আজি অন্ততঃ হাউচে এটা ডাইৰেকশ্যন পাব এণ্ড ইন ডেইজ টু কাম আমি এই ধৰণে যাব পাৰিম ধন্যবাদ খুব সুন্দৰ আমাৰ মহোদয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্লিজ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব সুন্দৰ প্ৰপোজাল দিছে আমি এতিয়া এটা সাতদিনীয়া টুৰ সকলো আপাৰ আসামৰ বিধায়ক লৈ লোৱাৰ আসামৰ বিধায়কসকলো লগত থাকিব লাগিব আমি সুন্দৰভাৱে এটা প্ৰপোজাল দিছে আমি এইটো গুৰুত্ব সহকাৰে ল'ম আৰু এটা কৰিব পাৰি নেকি আমি চাব লাগে যে কমিউনিটি মেডিচিন বা হিষ্ট্ৰীৰ ষ্টুডেণ্টৰ এটা ৰিচাৰ্চ মেটেৰিয়েল কৰি তেখেতসকলক ষ্টাডি কৰিবলৈ কাৰণে